আমি সকলোৱে WhatsApp ইউজ কৰোঁ, আপোনালোকেও কৰে, কিন্তু WhatsAppৰ পৰা আপোনালোকে কেতিয়াবা ইনকাম কৰিছেনে? যদি আপোনালোকে অনলাইন আগতে কেতিয়াও ইনকাম কৰা নাই, আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে হ'ব স্পেচিয়েল, কাৰণ আজি আমি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখাম কিদৰে আপুনি আজি অনলাইনত ইনকাম কৰিব পাৰে WhatsAppৰ জৰিয়তে মিনিমাম 1000 আৰু কন্টিনিউ যদি আপুনি এমাহ এই প্ৰচেছটো কৰে, এক মাহৰ পিছত কন্টিনিউ আপুনি 10,000 পাৰ মান্থ ৰেকাৰিং ইনকাম পাব। তাৰ কাৰণে আমি ব্যৱহাৰ কৰিম Amazon এফিলিয়েট মাৰ্কেটিং। যদি আপুনি এফিলিয়েট মাৰ্কেটিংৰ বিষয়ে আগতে জানে বা আগতে এফিলিয়েট মাৰ্কেটিং কৰিছে, দেন দ্যাটস গ্ৰেট। আৰু যদি আপোনালোকে Amazon এফিলিয়েট মাৰ্কেটিং কৰা নাই, আমি কেনেকৈ আপুনি Amazon এফিলিয়েট হ'ব পাৰিব সেই ভিডিঅ'ৰ লিংক আমি ডেছক্ৰিপশ্যনত দি দিম। আপোনালোকে এই ভিডিঅ'টো কমপ্লিট হোৱাৰ পিছত আপুনি এজন Amazonৰ এফিলিয়েট কেনেকৈ হ'ব, কেনেকৈ এপ্লাই কৰিব, ষ্টেপ বাই ষ্টেপ আপোনালোকে চাব পাৰিব। গতিকে এতিয়া আপোনালোকে আপোনালোকৰ মোবাইল কৰি আছে লেপটপত amazon.in সাৰ্চ কৰক। আমি সাৰ্চ কৰিছোঁ আমাৰ লেপটপ স্ক্ৰীনত amazon.in। প্ৰথম লিংকটোত আপুনি amazon.in ক্লিক কৰক, amazon.in। নেক্সট আপুনি পাই যাব Amazon ৱেবছাইটত। এতিয়া মেইন কথাটো হ'ল যে আমি Amazonলৈ কিয় আহিছোঁ? আমি Amazonলৈ আহিছোঁ এজ এ এফিলিয়েট মাৰ্কেটাৰ। আমি Amazonৰ প্ৰডাক্ট চেল কৰিম আৰু Amazone আমাক কমিশ্যন পে কৰিব। গতিকে আমি Amazonৰ হাজাৰ হাজাৰ প্ৰডাক্টৰ ভিতৰত বেষ্ট অফ দ্য বেষ্ট প্ৰডাক্টটো বিচাৰি উলিয়াব লাগে, যিটোৱে আমাক হাই কমিশ্যন পে কৰে। আৰু আমি Amazonত এনেকুৱা এটা বেষ্ট প্ৰডাক্ট সিলেক্ট কৰি উলিয়াব লাগে যিটো কাষ্টমাৰে কিনি ছেটিছফেকশ্যন ফিল কৰে। ইয়াত দুটা মেইন কথা হৈ গ'ল। যদি আপুনি নিজৰ কথাটো ভাবে যে মই হাই কমিশ্যন পাম, আৰু যদি আপুনি কাষ্টমাৰজনৰ কথাটো নাভাবে যে কাষ্টমাৰজনে যদি আপুনি প্ৰভাইড কৰা প্ৰডাক্টটো কিনিও ল'লে আৰু তেওঁ যদি ছেটিছফাইড নহয়, গতিকে কাষ্টমাৰজনৰ লগত যদি আপোনাৰ কাষ্টমাৰজন কোনোবা ৰিলেটিভ হয়, তেওঁৰ লগত আপোনাৰ কি হ'ব, অলপ পাৰ্চনেল আপোনাৰ বেয়া পোৱাপুৰি হ'ব পাৰে, কাৰণ আপুনি তেওঁক এটা বেয়া প্ৰডাক্ট ৰিকমেণ্ড কৰিলে। আৰু মানুহে কেতিয়াও ভাল নাপায় যে আপুনি তেওঁক কিবা এটা প্ৰডাক্ট বিক্ৰী কৰি তেওঁৰ পৰা আপুনি মুনাফা আদায় কৰক। গতিকে আপুনি দুইটা ফালৰ পৰা চাব লাগিব, আপোনাৰো বেনিফিট হ'ব লাগিব আৰু আপুনি যিজনক প্ৰডাক্টটো বেচিছে তেওঁৰো বেনিফিট হ'ব লাগিব। গতিকে মানুহে কেতিয়া প্ৰডাক্ট কিনিব নিবিচাৰে, মানুহে তেওঁলোকৰ প্ৰব্লেমৰ সলিউশ্যন বিচাৰে। গতিকে বৰ্তমানৰ মেইন প্ৰব্লেম হৈছে ইনকাম। মানুহে কেনেকৈ নিজৰ ইনকাম গ্ৰোথ কৰিব পাৰে, মানুহে কেনেকৈ নিজৰ ইনকামটো বঢ়াব পাৰে। গতিকে এই প্ৰব্লেমটোৰ যদি এটা সলিউশ্যন আপুনি মানুহক দি দিয়ে, এই সলিউশ্যনটো যদি মানুহে পায়, গতিকে মানুহজন আপোনাৰ প্ৰতি দয়াবান হ'ব, ছেটিছফাইড হ'ল আপোনাৰ, আৰু প্লাছ আপোনাক তেওঁ পে' কৰিবলৈও কুণ্ঠাবোধ নকৰিলে। ঠিক আছে। গতিকে আপুনি মষ্ট অফ দ্য ডিজিটেল মাৰ্কেটাৰ কিয় ফেইল হয়? প্ৰডাক্ট চেল কৰোঁতে কোনোবা এটা ৱেবছাইটত যায়, এজ এ এফিলিয়েট চাইন আপ কৰে, তাৰ পৰা তেওঁ কি হয়, প্ৰডাক্ট বিচাৰিবলৈ আৰম্ভ কৰি দিয়ে যিটোত হাই কমিশ্যন পে' কৰে আৰু তেওঁ সেইটো বেচিব। গতিকে মানুহজনে এইটো নাভাবে যে মই যিটো প্ৰডাক্ট বেচিম সেই মানুহজনৰ মই বেচিবলৈ লোৱা প্ৰডাক্টটোৰ ৰিকুৱাৰমেণ্ট আছে নাই। গতিকে সেইকাৰণে মানুহে প্ৰডাক্ট বিচাৰোঁতে অলপ খেলি মেলি কৰে আৰু প্ৰডাক্টটো চেল কৰিব নোৱাৰে। আৰু প্ৰডাক্টটো যেতিয়া চেল কৰিব নোৱাৰে, তেতিয়া এফিলিয়েট মাৰ্কেটিঙৰ ওপৰত ডাউট কৰে যে মানুহে প্ৰডাক্ট নিকিনে। কেতিয়াও মানুহে প্ৰডাক্ট নিকিনে, মানুহে তেওঁলোকৰ প্ৰব্লেমৰ সলিউশ্যন বিচাৰে। গতিকে তেনেকুৱা এটা আমি প্ৰডাক্ট আপোনালোকলৈ বিচাৰি উলিয়াইছোঁ যিটোৱে আপোনালোকক হাই এফিলিয়েট মাৰ্কেটিঙৰ কমিশ্যন পে' কৰিব, প্লাছ আপুনি যিটো প্ৰডাক্ট মানুহক ৰিকমেণ্ড কৰিব সেইটোৱে মানুহক ছেটিছফেকশ্যন দিব 110%, আৰু প্ৰডাক্টটোৱে নিজে গেৰাণ্টি দিয়ে যে যদি ছেটিছফাইড নহয় 100% কেছবেক কৰিব। চ' Amazonৰ বেষ্ট প্ৰডাক্ট আপুনি চাৰ্চ বাৰত চাৰ্চ কৰক, নাম হৈছে অল এবাউট এফিলিয়েট মাৰ্কেটিং এণ্ড মিলেনিয়াৰ ফুটষ্টেপ। এখন গাইড বুক হয়। এই গাইড বুকখনৰ বিষয়ে মই আপোনাক ক'ম অলপ পিছত। ফাৰ্ষ্ট আমি চাৰ্চ কৰোঁ অল এবাউট এফিলিয়েট মাৰ্কেটিং এণ্ড মিলেনিয়াৰ ফুটষ্টেপ। মোৰ তলত আহি আছে, চাৰ্চ কৰি ল'ব। ঠিক আছে। চাৰ্চ কৰাৰ পিছত ফাৰ্ষ্ট আপুনি প্ৰডাক্টটোত ক্লিক কৰক। এই প্ৰডাক্টৰ ইণ্টাৰফেচটো আপুনি এনেকৈ দেখিব। ওপৰত লিখা আছে প্ৰডাক্টটোৰ নেম অল এবাউট এফিলিয়েট মাৰ্কেটিং এণ্ড মিলেনিয়াৰ ফুটষ্টেপ। অ'কে, ক্লিক কৰক। যেতিয়া আপুনি ক্লিক কৰিব, তেতিয়া ইয়াত প্ৰডাক্টৰ বিষয়ে ডিটেইলছ লিখা আছে, আপোনালোকে নিজে পঢ়ি ল'ব। যদি মই পঢ়োঁ অলপ ভিডিঅ'টো দীঘলীয়া হ'ব, গতিকে আমি ট্ৰাই কৰিম যাতে ভিডিঅ'টো যিমান পাৰোঁ শ্বৰ্ট কৰোঁ। চ'
এই প্ৰডাক্টটোৰ বেনিফিট কাস্টমাৰে কেনেকৈ বেনিফিট হ'ব, এই প্ৰডাক্টটোৰ পৰা কাস্টমাৰ কেনেকৈ ছেটিছফাইড হ'ব তাৰ বিষয়ে অলপ কৈ দিছোঁ যাতে কাস্টমাৰে আপোনাৰ প্ৰডাক্টটো কিনিব। গতিকে এইটো হৈছে এটা এডুকেশ্যনেল প্ৰডাক্ট। আৰু আজিৰ 21st চেঞ্চুৰীত চবেই ইনকাম কৰিব বিচাৰে আৰু চাকৰি সকলোৱে পোৱাটো এটা বহুত জটিল কাম হৈছে। গতিকে চবেই বেচিকেলি যদি আপুনি US-ৰ কথা কয় 50% মানুহে এতিয়া জবটো বিজনেছলৈ মুভ কৰিছে, অনলাইন বিজনেছলৈ মুভ কৰিছে। গতিকে অনলাইন মাৰ্কেটটো বহুত ডাঙৰ হৈ গৈছে আৰু আপুনি যদি এতিয়াই ষ্টাৰ্ট কৰে 2025ৰ ভিতৰত হয়তো আপুনি বহুত লাখ টকা ইনকাম কৰিব পাৰিব। কিন্তু কনচিষ্টেঞ্চি আপোনাৰ ৰিকুৱাৰমেণ্ট, আপুনি নিজৰ ওপৰত বিলিভ ৰাখক আৰু আপোনালোকক গাইড কৰিম আমি ষ্টেপ বাই ষ্টেপ। গতিকে এই প্ৰডাক্টটো আপুনি যে চাৰ্চ কৰিলে, এই প্ৰডাক্টটো কাষ্টমাৰক আপুনি ৰিকমেণ্ড কৰিব, কেনেকৈ কৰিব আমি দেখাম। কিন্তু এই প্ৰডাক্টটোৰ পৰা, এই বুকখনৰ পৰা মানুহৰ কিদৰে বেনিফিট হ'ব। গতিকে এই বুকখনত মেনশ্যন কৰা আছে প্ৰতিটো ষ্টেপ আপুনি কিদৰে ইনকাম কৰিব পাৰিব অনলাইন, আৰু 100% আপোনালোকক মেণ্টৰশ্বিপ দিব। মানে বুকখন কিনাৰ পাছত যিজন মানুহে বুকখন কিনিব তেওঁ পাৰ্চনেলি কোম্পানীয়ে বুকখন যিটো কোম্পানীয়ে আমাজনত লিষ্টেড কৰিছে সেই কোম্পানীৰ মানুহে আপোনাক কল কৰিব, আপোনাক গাইড কৰিব, আৰু বেষ্ট অফ দ্য পাৰ্ট আপুনি ফ্ৰীকে কেনেকৈ মিনিমাম 50-60,000 মন্থলি ইনকাম কৰিব 100% গেৰাণ্টি দিব। প্লাছ আপুনিতো যেতিয়া মন যায় তেতিয়া আপুনি কল কৰি ৰিকমেণ্ড কৰিব পাৰে, আপুনি এটা মানুহজনে এটা পাৰ্চনেল গাইড পাব। ঠিক আছে, গতিকে পাৰ্চনেল গাইড যেতিয়া পাব সেইটো কয় চেলছ ছাৰ্ভিচ, চেলছ আফটাৰ ছাৰ্ভিচ। আপুনি এটা প্ৰডাক্ট চেল কৰিলে, চেল কৰাৰ পিছত কোম্পানীয়ে মানুহজনক গাইড কৰিলে, আপুনি প্ৰডাক্টটো চেল কৰিলে আৰু আপুনি চেলছৰ পিছত তেওঁক এটা ছাৰ্ভিচো দিলে। গতিকে ডেফিনেটলি মানুহজন ছেটিছফাইড হ'ব। গতিকে বুকখনত আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট আছে যে আপুনি কিদৰে এটা ক্লিকত মিনিমাম $30 to $100 ইনকাম কৰিব, জাষ্ট এটা ক্লিকত। ষ্টেপ বাই ষ্টেপ শিকোৱা হৈছে, যিদৰে কোনোবা যদি নতুন ডিজিটেল মাৰ্কেটাৰ বিগিনাৰে ষ্টাৰ্ট কৰিব বিচাৰিছে, ডিজিটেল মাৰ্কেটিং বহুত হেল্পফুল হয়, বহুত সোনকালে তেওঁ ইনকাম কৰিব পাৰিব। গতিকে তেওঁলোকে US-ত কেনেকৈ মাৰ্কেটিং কৰিব অনলাইনৰ জৰিয়তে, এটা ক্লিকত কেনেকৈ $30 পৰা $100 ডেট মিনছ $1 = 70 rupees, মানে আপোনাৰ 7,000 টকা। গতিকে আপুনি 7,000 টকা এদিনতে আপুনি কেনেকৈ ইনকাম কৰিব 100% তেওঁলোকে আপোনালোকক গাইড কৰিব। তেওঁলোকে তেওঁলোকৰ এফিলিয়েটৰ জৰিয়তে যিজনে প্ৰডাক্ট কিনিছে তেওঁক গাইড কৰিব। গতিকে বেষ্ট পাৰ্টটো হ'ল যে উইদিন 90 days এনি বিগিনাৰ অফ এফিলিয়েট মাৰ্কেটিং এণ্ড অনলাইন বিজনেছমেন ছাকচেছফুল হ'ব, ইয়াক গেৰাণ্টি প্ৰডাক্টটোৰ কোম্পানীয়ে আপোনাক দিয়ে। নেক্সট আপুনি কি কৰক, প্ৰডাক্টটো যেতিয়া আপুনি পালে, নেক্সট আপুনি ওপৰত যে দেখিছে গেট লিংক টেক্স, তাত ক্লিক কৰক আৰু আপুনি এটা পাব টেক্স, আপুনি এটা লিংক পাব। এইটো হৈছে আপোনাৰ এফিলিয়েট মাৰ্কেটিঙৰ লিংক। ঠিক আছে, এই লিংকটো আপুনি কৰিব লাগে কপি, এই লিংকটো আপুনি কৰিব কপি, ইমানখিনি কৰিব লাগে। এই লিংকটো কপি কৰাৰ পাছত আপুনি এই লিংকটো মেক্সিমাম মানুহক ৰিকমেণ্ড কৰিব লাগে। এই লিংকটোৰ জৰিয়তে যদি এই প্ৰডাক্টটো মানুহে কিনে, আপুনি আমাজনৰ পৰা 10% পাব, আৰু ডাইৰেক্ট কোম্পানীৰ পৰা পাব আপুনি প্ৰতিটো প্ৰডাক্টৰ বাবে 50%। প্ৰডাক্টৰ যিমান প্ৰাইচ আছে তাৰ প্ৰতিটো প্ৰডাক্ট চেলৰ কাৰণে 50% পাব, আৰু এটা প্ৰডাক্টৰ কাৰণে 1,000 পাৰ মান্থ ৰেকাৰিং ইনকাম পাব। আৰু ৰেকাৰিং ইনকাম আপুনি তেতিয়া পাব যেতিয়া প্ৰডাক্টটো লৈ মানুহে ছেটিছফাইড হৈ নিজৰ বিজনেছ ষ্টাৰ্ট কৰিব। ধৰি লওক আপুনি প্ৰডাক্টটো ল'লে আৰু আপুনি এটা বিজনেছ কৰিলে, আৰু 100% কোম্পানীয়ে আপোনাক এমাহত মিনিমাম 10,000 ইনকাম কৰাই দিবই। গতিকে আপুনি ধৰি লওক আপোনাৰ দাদাক ৰেকমেণ্ড কৰিলে, আপোনাৰ দাদাই ল'লে, বিজনেছ ষ্টাৰ্ট কৰিলে, আৰু মিনিমাম 100% চিয়'ৰ দাদাই 10,000 ইনকাম কৰিব, তাৰ 10% আপোনাৰ হ'ব। গতিকে এজন মানুহৰ পৰা যদি আপুনি 1,000কৈ পায়, 10জন মানুহ যদি আপোনাৰ প্ৰডাক্টটো কিনে, গতিকে 10,000 টকা আপুনি মাহে পালে। নেক্সট মাহত আপোনাৰ দাদাই 20,000 ইনকাম কৰিব পাৰে, তেতিয়া আপুনি 20,000 পালে। 10জনৰ পৰা আপুনি 20,000 ৰেগুলাৰ মন্থলি আপুনি প্ৰথম মাহত 10,000, দ্বিতীয় মাহত 20,000, যদি মিনিমাম আপুনি 10টাও চেল কৰে। যদি আপুনি 100টা কৰে তেতিয়াতো আপুনি লাখত পাই যাব। আমি ইমান এজ এ বিগিনাৰ আমি ইমান ডাঙৰ এমাউণ্ট নকওঁ, আপোনালোকে ভাবিব ফ্ৰড হয়, মানে ইমান ইনকাম কোনে কৰে। এজ এ বিগিনাৰ আমি শ্বৰ্টকৈ যাম। কিন্তু যেতিয়া আপুনি ফাৰ্ষ্ট ষ্টাৰ্ট কৰিব আৰ্নিং, তাৰপিছত আপুনি নিজে ক'ব যে য়েছ, ইটছ ছ' চিম্পল। চ' আপুনি লিংকটো কপি কৰক, কপি কৰি পেলাই আপুনি এটা টেক্সট লিখিব লাগিব। কিদৰে লিখিব লাগিব আমি ডেছক্ৰিপশ্যনত হোৱাটছআপ মেছেজ বুলি দি দিম। সেই মেছেজটো আপুনি কপি কৰি এই লিংকটো তাত পেষ্ট কৰি মানুহক আপুনি টেক্সট কৰক। 100% আপোনাৰ প্ৰডাক্ট চেল হ'ব। আপুনি আমাজনৰ পৰা 10% প্লাছ কোম্পানীৰ পৰা আপুনি 50% ইনকাম কৰিব। আৰু
এইটো 100% গ্যাৰাণ্টি যে আপুনি যদি বিলিভ নকৰে নিজে কিনি ঠিক আছে কিনাৰ আপোনাৰ পেমেণ্ট ৰিচিপ্টটো aap.dreammart@gmail.com আপুনি ছাবমিট কৰক ইমেইলত ছাবমিট কৰক আৰু আপোনাক 50% আমাজনতকৈও স্পীড কোম্পানী আপোনাক একাউণ্টত ডিপজিট কৰিব তাৰ পৰা আপোনাৰ নিজৰ বিলিভ হ'ব আপুনি নিজেও এটা অনলাইন বিজনেছ কৰিব পাৰিব এফিলিয়েট মাৰ্কেটিং কৰিলে আৰু আপুনি ৰেকাৰিং ইনকামো পালে নেক্সট আপুনি আৰু সেলফ কনফিডেন্ট হৈ প্ৰমোট কৰিব পাৰিব গতিকে প্ৰমোট কৰিবৰ কাৰণে কি কৰিব লাগে আমি আপোনাক হোৱাটছআপ স্ক্ৰীনত লৈ গৈছো চাওঁ গতিকে এতিয়া আমি হোৱাটছআপ স্ক্ৰীনত মই আপোনাক এজন মানুহ হোৱাটছআপ কৰি দেখাম লাইভ সো আপোনাক হোৱাটছআপত লৈ গৈছো মই অন কৰি ৰাখিছো অনলাইন কোন আছে মই চাই থৈছিলো অলৰেডি ঠিক আছে আমি কেনেকৈ মেছেজ কৰিব লাগে আপোনাক দেখাই আছে বাহ অনলাইন আপোনালোকে নিজৰ মতে পাতিব কেনেকৈ নাপাতে কি খবৰ মেছেজ কৰিব এইটো হোৱাটছআপত আপুনি হেল্ল' ইমান দিয়ে নে আপোনালে সাৰপ্ৰাইজ এটা আছিল ভাল ওকে ₹1,000 for you now নেক্সট বেছি কথা নাপাতো আমি দি দিম লিংকটো মই কপি কৰি থৈছিলোঁ ফাৰ্ষ্ট চাই লগ দেন কথা পাতি আছোঁ বাছ আপোনালোকে এনেকৈ কনভিন্স কৰিব পাৰে ঠিক আছে হাই হেল্ল' কি খবৰ ভাল বেয়া সুধিলে টকা পাবলৈ কি কৰিম মই ফাৰ্ষ্ট চাই লওক অ'কে ঠিক আছে এনেকৈ মানুহজনে লিংকত ক্লিক কৰিব কিতাপখন পাব একো বুজি নাপাব নেক্সট আপোনাক হোৱাটছআপত ছেটিং কৰিব আপুনি বুজাই দিয়াৰ পিছত তেওঁ প্ৰডাক্টটো বাই কৰিব আৰু কোম্পানীৰ ফালৰ পৰা আপুনি 50% পাব আৰু আপুনি আমাজনৰ পৰাও 10% পাব আৰু গতিকে আপুনি যদি এফিলিয়েট লিংক কেনেকৈ ক্ৰিয়েট কৰে আপুনি আগতে বা ক্ৰিয়েট কৰা নাই আমাজনৰ লগত আপুনি এছ'চিয়েট হৈ থকা নাই গতিকে আপুনি কেনেকৈ এছ'চিয়েট হ'ব তাৰ কাৰণে আমি এটা স্পেচিয়েলি ভিডিঅ' বনাই থোৱা আছে প্ৰায় 33 মিনিটছ মানৰ মই লিংক ডেছক্ৰিপশ্যনত দি দিম ষ্টেপ বাই ষ্টেপ দেখুওৱা হৈছে আপুনি কেনেকৈ amazon.in-ত নিজকে এজন এফিলিয়েট হিচাপে ৰেজিষ্টাৰ কৰিব পাৰে আপোনাৰ বেংক একাউণ্ট ক'ত ছেটআপ কৰিব আপোনাৰ প্ৰফাইলটো কেনেকৈ ছেটআপ কৰিব আৰু কিমান টকা মিনিমাম আপুনি আমাজনৰ পৰা উইথড্ৰ কৰিব পাৰিব সকলোখিনি আমি দেখুৱাই থোৱা আছে লিংক মই ডেছক্ৰিপশ্যনত দি দিম গতিকে আপুনি ফাৰ্ষ্ট সেই ভিডিঅ'টো চাই পেলাই এজন আমাজনৰ এফিলিয়েট হৈ লওক এফিলিয়েট হোৱাৰ পাছত আপুনি এনেদৰে হোৱাটছআপত শ্বেয়াৰ কৰক মানুহক যিমান আপোনাৰ হোৱাটছআপৰ কণ্টেক্ট আছে চবকে মেছেজ কৰক ঠিক আছে নেক্সট আমি ফেচবুকৰ পৰা কেনেকৈ আনলিমিটেড এদিনত থাউজেণ্ডক কেনেকৈ আপুনি মেছেজ দিব কেনেকৈ আপুনি ফেচবুকৰ পৰা ইনকাম কৰিব আমি সেইটো আপোনাক দেখাম ফেচবুকে সকলো লিংক একচেপ্ট নকৰে তাৰ কাৰণে বিভিন্ন সিক্ৰেট ষ্ট্ৰেটেজি আছে আমি আপোনালোকক ভেৰি চিম্পল আমি আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাম তো আজিলৈ ইমানেই গতিকে বি অলৱেজ পজিটিভ এণ্ড কিপ ইট আপ থেংক ইউ